Hi friends, can you go Halne? A Hakur of Nago Palace, Mutiraz, Tiraz Homula, a cover sogotom than I sue. Pitu and Pokora go to the most channel to Apunoka subscribe corner, then Hale, please subscribe Kurdibo, I look at a bell icon to the Baidibo, Zate Morko notification, Miss Nokore. Amidity running practice guru, not to be long jump practice guru, then Hale Amar Hate to overstart, book any injury for the Hibulu Pazai, or injury for to Savabik. Injury মানে হৈছে কি আমাৰ হ্যামষ্ট্রিং ইনজুৰি হ'ব পাৰে গুটনাট পেইন হ'ব পাৰে এংগুলত পেইন হ'ব পাৰে বেক পেইন হ'ব পাৰে আমাৰ সিন পেইন হ'ব পাৰে এনে ধৰণৰ যদি সমস্যা হয় আমি তাক ইনজুৰি বুলি কওঁ যদি এনে ধৰণৰ ইনজুৰি হয় আপোনাৰ তেনহলে 10 ৰ পৰা 15 দিন ৰিকভাৰীৰ বাবে ৰেষ্ট ল'ব লাগিব আৰু এইটো সময়ত যদি আপুনি যদি ৰেষ্ট ল'ব লগা হয় তেনহলে বহুখিনি লষ্ট হৈ যাব গটিকে আমি ইনজুৰিৰ পৰা বাছি কেনে ধৰণে প্ৰেক্টিছ কৰিব পাৰো আৰু প্ৰেক্টিছ কৰি আমাৰ নিজৰ পারফৰমেন্স কেনেধৰণে ইনক্রিজ কৰিব পাৰো তাৰ ওপৰত গুৰুত্ব দিব লাগিব গটিকে মই আজি এই ভিডিওটো বনাইছো যে ইনজুৰিৰ পৰা বাছি কেনেধৰণে আমি প্ৰেক্টিছ কৰি নিজৰ পারফৰমেন্স ইনক্রিজ কৰিব পাৰো গটিকে বলক ভিডিওটো আৰম্ভ কৰো ইনজুৰিৰ পৰা বাছি প্ৰেক্টিছ কৰিবলৈ হলে আমি বহুকেইটা কথা মনত ৰাখিব লাগিব আৰু লক্ষ্য কৰিব লাগিব প্ৰথমটো হৈছে আপোনালোকে এইটো সময়ত কি ভুল কৰি আছে যে ইন্টাৰভিউ অসর সাপি আহিছে হেই ভাবে আপোনালোকে হেভি ওয়ার্কআউট হেভি প্র্যাকটিস কৰিব লৈছে আৰু যাৰ ফলত আপোনালোকে বহুখিনি ইনজুৰি হোৱা দেখিবলৈ পোৱা গৈছে যে ইন্টারভিউ আহিছে বুলি আপোনালোকে বহুত হেভি ওয়ার্কআউট প্র্যাকটিস কৰিব লগা নাই আপুনি যিখিনি ওয়ার্কআউট ফলো কৰি আছিলে সেইখিনি ওয়ার্কআউট ফলো কৰক আৰু সেইখিনি ওয়ার্কআউট ফলো কৰিলে আপোনাৰ পারফৰমেন্স ইনক্রিজ হ'ব আপোনালোকে বিশেষ আৰু বেছি হেভি লোড দিব লগা নাই যদি আপোনালোকে এইটো সময়ত বহুত হেভি লোড ওয়ার্কআউট প্র্যাকটিস কৰে তেনহলে আপোনাৰ হনকালে ইনজুৰি হোৱা দেখিবলৈ পোৱা যাব আৰু যদি ইনজুৰি হয় তেনহলে আপোনালোকে বিশ্বৰ ধৰণে পারফৰমেন্স দিব নোৱাৰিব ইন্টারভিউ দিনাখন গতিকে আপুনি যিখিনি প্র্যাকটিস কৰি আছে সেইখিনি প্র্যাকটিস কৰক আৰু সেইখিনি প্র্যাকটিস কৰিলে আপোনাৰ পারফৰমেন্স ইমপ্ৰুভ হ'ব আৰু দ্বিতীয় কথাটো হৈছে আপোনালোকে ওয়ার্কআউটৰ আগত ষ্ট্ৰেচিং আৰু ৱার্ম আপ ওয়ার্কআউটৰ পিছত কুল ডাউন এখিনি সুন্দৰভাৱে কৰিব ষ্ট্ৰেচিং আমি দুই প্ৰকাৰৰ ডাইনামিক ষ্ট্ৰেচিং আৰু ষ্টেটিক ষ্ট্ৰেচিং ষ্টেটিক ষ্ট্ৰেচিং আমি কেতিয়া কৰোঁ আমি ৱাৰ্ম আপৰ আগত আৰু ডাইনামিক ষ্ট্ৰেচিংখিনি কেতিয়া কৰোঁ আমি ৱাৰ্কআউটৰ ৱাৰ্ম আপৰ পিছত গতিকে ষ্টেটিক ষ্ট্ৰেচিং কেনেধৰণে আমি কৰিম যিবিলাক আমাৰ এংগুল জইন আছে যেনেকৈ লাইট ইয়াত জইন আছে আমাৰ হাতৰ ইয়াত জইন আছে এই গোটেইখিনি জইনখিনি আমি অকণমান ৱাৰ্ম আপ কৰি ল'ম ঘূৰাই ল'ম এংগুল জইনবিলাক হেমষ্ট্ৰিং আমি অকণমান টানি ল'ম বেক অকণমান আমি টানি ল'ম এইখিনি কৰিলে আপোনালোকে ৱাৰ্ম আপ কৰিবলৈ সুবিধা হ'ব ইয়াৰ পিছত আমি ৱাৰ্ম আপ কৰিম ৱাৰ্ম আপ আমি কেনেধৰণে কৰিম একৰ পৰা ডেৰ কিলোমিটাৰ আমি একেবাৰে শ্ল' ৰানিং কৰিম লাহে লাহে শৰীৰটো গৰম হ'বলৈ দিম তাৰপিছত আপোনালোকে ডাইনামিক ষ্ট্ৰেচিংখিনি কৰিব ডাইনামিক ষ্ট্ৰেচিং কেনেধৰণে কৰিব আপোনালোকে জাম্পিং জেক কৰিব পাৰে আপোনালোকে এ বি চি ৰানিং ডিল কৰিব পাৰে দুটা বা তিনিটা হাইনি কৰিব আপোনালোকে এ স্কিপ কৰিব বি স্কিপ কৰিব এনেধৰণে দুটা বা তিনিটা আমাৰ আপুনি লাহে লাহে এ বি চি ৰানিং ড্ৰিল কৰি ল'ব তাৰপিছত আপোনালোকে কি কৰিব 100 মিটাৰ দুটা বা তিনিটা ষ্ট্ৰাইট লগাব অকণমান স্পীডত কেনেধৰণে 50ৰ পৰা 60% আপোনাৰ শৰীৰৰ শক্তি প্ৰয়োগ কৰি আপোনালোকে 100 মিটাৰ ষ্ট্ৰাইট লগাই ল'ব তেতিয়া কি হ'ব বডিটো সম্পূৰ্ণ খুলিব আৰু সম্পূৰ্ণ ৱাৰ্ম আপ হ'ব ৱাৰ্ম আপ হোৱাৰ পিছত অকণমান ৰেষ্ট ল'ব আপোনাৰ যদি অকণমান ভাগৰ অনুভৱ হয় অকণমান ৰেষ্ট লৈ কিনে আপোনালোকে কি কৰিব আপোনাৰ ৱৰ্কআউটখিনি যিখিনি আপোনাৰ আজি দৌৰিব লগা যিখিনি প্ৰেক্টিছ কৰিব লগা আছে হয়তো 3.2 কিলোমিটাৰ আপোনালোকে আজি প্ৰেক্টিছ কৰিব সেইখিনি কৰক নতুবা আপোনাৰ 5 কিলোমিটাৰ ৰানিং আছে আজি সেইখিনি কৰক নতুবা শ্ল' ফাষ্ট ৰানিং আছে যি ৱৰ্কআউট আছে আপোনাৰ সেইখিনি কৰক তাৰপিছত আপুনি ৱৰ্কআউট কৰাৰ পিছত আপুনি কুল ডাউন কৰিব 10ৰ পৰা 15 মিনিট কুল ডাউন যদি আপোনালোকে কৰে তেনেহ'লে আপোনাৰ মাচুলখিনি ৰিকভাৰী হ'ব আপোনাৰ যিটো ভাগৰ অনুভৱ হৈছিল সেই ভাগৰখিনি আপোনাৰ শেষ হ'ব আৰু অহাকালি প্ৰেক্টিছ কৰিবলৈ আপোনাৰ যথেষ্ট সুবিধা হ'ব সেইকাৰণে আমি কুল ডাউন কৰোঁ যাতে আমাৰ শৰীৰটো সোনকালে ৰিকভাৰী কৰিব পাৰে মোৰ এই ইউটিউব চেনেলত আপোনাৰ ষ্ট্ৰেচিঙৰ ওপৰত ভিডিঅ' আছে ৱৰ্কআউটৰ প্ৰগ্ৰামৰ ওপৰত ভিডিঅ' আছে ৱাৰ্ম আপৰ ওপৰত ভিডিঅ' আছে কুল ডাউনৰ ওপৰত ভিডিঅ' আছে যথেষ্ট গোটেইখিনি ভিডিঅ' মই বনাই ৰাখিছোঁ আপোনালোকে ফলো কৰিব পাৰিব আপোনালোকে চাব পাৰিব সেইখিনি চাই আপোনালোকে প্ৰেক্টিছ কৰিব পাৰিব ইয়াৰ পিছত কুল ডাউন কৰাৰ পিছত আপোনালোকে ৰেষ্ট কৰিব আপোনাৰ শৰীৰটোক ৰেষ্ট দিব লাগিব
ৰাতি আমি 7ৰ পৰা 8 ঘণ্টা খুব লাগিব পানী প্ৰয়োজনীয় অনুপাতে আপোনালোকে খাব লাগিব যদি পানী কমকৈ খাই তেনে হলে আমাৰ মাসুল বিলাক আপোনাৰ পেইন হৈ থাকিব মাসুল বিলাক ৰিকভাৰি নকৰিব মাসুলৰ ভিতৰত আমাৰ পানী নাথাকিব তেতিয়া হলে আমাৰ মাসুল বিলাক টাইট হৈ থাকিব এটা ডাইট ফলো কৰিব লাগিব অকমান আপোনালোকে হেখিনি যদি কৰে তেনে হলে আপোনালোকে পারফৰমেন্স যথেষ্ট ইনক্রিজ হ'ব আপোনাৰ ইনজৰি কেতিয়া নহয় ইনজৰি নহাকৈ আপোনালোকে পারফৰমেন্স ইনক্রিজ কৰিব পাৰিব আজিৰ ভিডিওটো এইখিনি যদি আপোনালোকে চাই ভিডিওটো ভাল পাইছে তেনেহলে লাইক শেয়ার আৰু কমেন্ট কৰিবলৈ নাপাহৰিব হেখত সকলোৰে মংগল কামনা কৰিছো আজি সকলোৰে ইন্টাৰভিউ এক দুই দিনৰ ভিতৰত আছে তেওঁলোককো মই শুভেচ্ছা দিছো তেওঁলোকক ভাল এটা ৰিজাল্ট দিয়ক ভাল ফল আগবঢ়াওক তাৰ বাবে মই কামনা কৰিছো জয় অসম ধন্যবাদ।